ক্লাছ 6-ৰ অনুশীলনী 1Dৰ প্ৰথম প্ৰশ্নটো আছে। এজন কিতাপ দোকানীয়ে ডিচেম্বৰ মাহত 4,50,368 টকা, জানুৱাৰী মাহত 12,30,900 টকা আৰু ফেব্ৰুৱাৰী মাহত 3,68,789 টকা মূল্যৰ কিতাপ বিক্ৰী কৰিলে। দোকানীজনে তিনিওটা মাহত মুঠতে কিমান টকাৰ কিতাপ বিক্ৰী কৰিছে? ডিচেম্বৰ মাহতকৈ জানুৱাৰী মাহত কিমান টকাৰ কিতাপ বেছিকৈ বিক্ৰী কৰিলে? প্ৰথমতে আমাক উলিয়াব দিছে দোকানীজনে তিনিওটা মাহত মুঠতে কিমান টকাৰ কিতাপ বিক্ৰী কৰিলে। প্ৰথম এইটো উলিয়াব লাগিব। তাৰপিছত ডিচেম্বৰ মাহতকৈ জানুৱাৰী মাহত কিমান টকাৰ কিতাপ বেছিকৈ বিক্ৰী কৰিলে। নেক্সট আমাৰ কুৱেশ্যনটো হ'ব সেইটো। প্ৰথম আমি উলিয়াই লওঁ। তোমালোকে কুৱেশ্যনটো পাতি ল'বা আৰু তোমালোকৰ কিতাপত হ'বই নিশ্চয়। সমাধান কৰিম। আমাক কি দিয়া আছে প্ৰথম দিয়া আছে সেইখিনি লিখি ল'ব লাগিব। প্ৰথমে দিয়া আছে লিখি ল'ম। কি দিয়া আছে? আমাক প্ৰথমতে দিয়া আছে কি দিয়া আছে? ডিচেম্বৰ মাহত কিমান টকা বিক্ৰী কৰিছিল দোকানীজনে কিতাপ? দোকানীজনে ডিচেম্বৰ মাহত কিমান টকা কিতাপ বিক্ৰী কৰিছিল? 4,50,368 ইমান টকা। তাৰপিছত ডিচেম্বৰ মাহত ইমান টকা। জানুৱাৰী মাহত জানুৱাৰী মাহত 12,30,900 টকা। তাৰপিছত ফেব্ৰুৱাৰী মাহত ফেব্ৰুৱাৰী মাহত 3,68,789 ইমান টকা। কিতাপ বিক্ৰী কৰে। ঠিক আছে। এতিয়া আমাৰ কি লাগে? মুঠতে প্ৰথম আমাৰ মুঠতে বিচাৰিছে। তেওঁ কি কৈছে আমাক? তিনিও মাহত। ঠিক আছে। তেওঁ মুঠতে বিক্ৰী কৰে। তেওঁ মুঠতে কিমান বিক্ৰী কৰে? 4,50,368 যোগ 12,30,900 যোগ 3,68,700 ইমান টকা। এইখিনি প্লাছ কৰিম। প্লাছ কৰিলে আমাৰ কিমান আহিব? আমাৰ ইয়াতে মুঠতে আহিব। গোটেইখিনি প্লাছ কৰিলে 20,00,000
50,000 057 ইমান টকা প্ৰথম এনচাৰটো আমাৰ আহি গৈছে 20,50,057 টকা নেক্সট আমাক কি সুধিছিলে কোৱেশ্যনটো চাই দিওঁ প্ৰথম কি কৈছিলে দোকানীজনে তিনিওটা মাহত মুঠতে কিমান টকাৰ কিতাপ বিক্ৰী কৰিলে আমাৰ সেইটো আহিলে নেক্সট আছে আমাৰ ডিচেম্বৰ মাহতকৈ জানুৱাৰী মাহত কিমান টকাৰ কিতাপ বেছিকৈ বিক্ৰী কৰিলে নেক্সট আমাৰ ডিচেম্বৰ মাহতকৈ জানুৱাৰী মাহত কিমান টকা বেছিকৈ বিক্ৰী কৰিলে মই উলিয়াব লাগিব ডিচেম্বৰ মাহতকৈ নেক্সট আছে আমাৰ ডিচেম্বৰ মাহতকৈ জানুৱাৰী মাহত ডিচেম্বৰ মাহতকৈ জানুৱাৰী মাহত বেছিকৈ বিক্ৰী কৰে কিমান টকা বেছি বিক্ৰী কৰে আমি কি কৰিব লাগিব এতিয়া ডিচেম্বৰ মাহতকৈ জানুৱাৰী মাহত কিমান টকা বেছি বিক্ৰী কৰে অৰ্থাৎ আমাৰ জানুৱাৰী মাহত কিমান আছিলে 12,30,900 টকা ডিচেম্বৰ মাহত আছিলে 4,50,368 টকা আমি জানুৱাৰীৰ পৰা ডিচেম্বৰলৈ বিক্ৰী কৰিলে আমাৰ বেছিটো ওলাই যাব 12,30,900 বিয়োগ 4,50,368 মাইনাছ কৰিলে আমাৰ ওলাই যাব ইয়াতে এতিয়া মাইনাছ কৰিলে আমাৰ আহিব ইয়াতে 7,80,530 টকা প্ৰথম আনচাৰ আহিছে আমাৰ 20,50,057 টকা নেক্সট আহিছে 7,80,530 টকা তো আমাৰ গোটেইখিনি এবাৰ চাই লওঁ দিয়া আছে দোকানীজনে ডিচেম্বৰ মাহত ইমান টকা জানুৱাৰী মাহত ইমান টকা ফেব্ৰুৱাৰী মাহত ইমান টকা কিতাপ বিক্ৰী কৰে তেওঁ মুঠতে বিক্ৰী কৰে মুঠতে কৰিব লগা হ'লে গোটেইকেইটা প্লাছ কৰিব লাগিব গোটেইকেইটা প্লাছ কৰি দিলোঁ ইমান টকা ডিচেম্বৰ মাহতকৈ জানুৱাৰী মাহত মুঠতে বেছিকৈ বিক্ৰী কৰে ডিচেম্বৰ মাহত কিমান আছিলে 12,30,900 টকা 12,30,900 টকা জানুৱাৰী মাহত 4,50,368 টকা 4,50,368 টকা মাইনাছ কৰি দিলোঁ বিক্ৰী কৰি দিলোঁ এটা মানটো আমাৰ কিমান থাকিলে 7,80,530 টকা 530 নহয় 32 টকা হ'ব ইয়াতে 532 টকা 532 টকা ঠিক আছে ইমান টকা কিতাপ বিক্ৰী হ'ল